হয় দুটা বিষয় এটা হৈছে বিজ্ঞানসন্মত চিন্তাধাৰা বা বিজ্ঞান মনস্কতাৰ অভাৱৰ কাৰণে বহুতে কব খোজে যে এনেধৰণৰ মানৱ সমাজ এনেধৰণৰ বিপদৰ সন্মুখীন হৈছে আহ তাত আহি পৰে ধৰ্মান্ততাৰ কথা আমি নিজে দেখিছো এছাম লোক ধৰ্মান্নতাৰ বলি হোৱাৰ কাৰণে কিছু চৰকাৰৰ কাৰণে প্ৰত্যাহ্বান স্বৰূপ হৈছে এই মহামাৰীটোক প্ৰতিহত কৰাৰ দিশত গতিকে আপুনি কি ক'ব খোজে আহ

সভ্যতাৰ সুচ্ছ শিখৰৰ পৃথিৱীলৈ মানুহ বিজ্ঞান আৰু কাৰিকৰী বিজ্ঞানৰ আশ্ৰয় মানুহে ল'বই লাগিব আৰু লৈয়ে আহিছে কিন্তু আমাৰ ভিতৰৰ যিটো সাংস্কৃতিক মন সেইটোত যেন ক'ৰবাত যিটো বিজ্ঞান মনস্কতা তথ্য আৰু যুক্তিৰ যিটো মনোভাৱ সেই দুটাই যেন আমাক কেতিয়াবা এৰা দিব খোজে আৰু এই সময়ছোৱাত বিজ্ঞানৰ ইমান প্ৰচুৰ উন্নতিৰ দিনত আমি কেতিয়াবা দেখিছো যে আমি যেন সেই বিজ্ঞান মনস্কতাটো আমাৰ সাংস্কৃতিক মনৰ পৰা তাক আঁতৰাই দিব খুজিছোঁ ধৰ্ম এনেকুৱা এটা বস্তু নহয় যে তাৰ মাজত বিজ্ঞান নাই ধৰ্মৰ মাজতো বিজ্ঞান আছে ধৰ্ম হ'ল তাৰ যিটো বাহিৰৰ নীতি নিয়ম আমি সেই নীতি নিয়মবিলাককে ধৰ্ম বুলি ভাবোঁ মই বিভিন্ন সময়ত এটা কথা লিখিছো যে আমাৰ ভাৰতবৰ্ষতে হাজাৰ হাজাৰ বছৰৰ আগতে যেতিয়া বেদ লিখা হৈছিল বেদৰ পিছত যেতিয়া উপনিষদসমূহ যিসকলক বেদান্ত বুলি কোৱা হয় সেই বেদান্তত যি ঈশ্বৰৰ সত্যৰ অনুসন্ধান কৰিছিল সেই অনুসন্ধান আছিলে বৰ বিজ্ঞানসন্মত তাত ধৰ্মৰ যিটো বাহ্যিকতা সেইটো নাছিল সেই বেদান্তত আছে সম্পূৰ্ণৰূপে বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টিৰ যিটো মূল শক্তি সেইটোৰ অন্বেষণৰ প্ৰচেষ্টা আৰু আজি বিজ্ঞান ঠিক পদাৰ্থ বিজ্ঞান সেইফালেকে গৈ আছে আজি পদাৰ্থ বিজ্ঞানে আমি হিগ্ছ বচনৰ সূত্ৰৰ কথা শুনিছো আজি কেইবছৰমানৰ আগত ছাৰ্ণত পৃথিৱীৰ বিখ্যাত ফিজিচিষ্টসকলে পদাৰ্থ বিজ্ঞানীসকলে লগ লাগি তেওঁলোকে পিটাৰ হিক্স আৰু আমাৰ আগৰ বচনটো হ'ল আমাৰ ভাৰতবৰ্ষৰে বেংগলত হয় আমি দেখিছো যে সত্যনাৰায়ণ বসু তেওঁলোকৰ মাজৰ যিটো ধাৰণা যিটো বিজ্ঞান মনস্কতা যিটো অন্বেষণৰ ধাৰণা সেই ধাৰণাটোৱে এটা স্তৰ পালেগৈ পিতাৰহিক চেতিয়া জীয়াই আছে আৰু তেওঁলোকে এই পদাৰ্থ বা বিশ্বজগত সৃষ্টিৰ ঘাই কাৰণ তেওঁলোকে কৈছিল যে এটা পৰমাণু গঠিত হ'বৰ কাৰণে ইলেক্ট্ৰন নিউট্ৰন আৰু পোটনৰ দৰকাৰ কিন্তু এই তিনিটাক তাক যিটো ৱেইট তাৰ যিটো ওজন সেইটো দিবৰ কাৰণে আৰু এটা মৌলৰ প্ৰয়োজন আছিলে সেই মৌলটো আৱিষ্কৃত হোৱা নাছিলে আজি চাৰি পাঁচ চাৰি বছৰ আগতে সেই মৌলতো তেওঁলোকে আৱিষ্কাৰ কৰিলে আৱিষ্কাৰ কৰি কৈছে তাৰ নাম দিলে পিটাৰ হিক্স আৰু বচনৰ নামসৰি হিক্স বচন সূত্ৰ বুলি পেলাই কৈছে আৰু বহুতে সেইটোকে ইচ্ছাৰ কণা বুলি ক'বলৈও ভাল পায় সেইটো ঈশ্বৰ কৰা বুলি কব নোখোজে কাৰণ ঈশ্বৰ বুলি কলেই ধৰ্মীয় ভাৱনাটো আগবাঢ়ি আহে বুলি কিন্তু এই যে পদাৰ্থ বিজ্ঞানৰ যিটো অন্বেষণ বেদান্তই সেই অন্বেষণটো হাজাৰ হাজাৰ বছৰ আগতে কেনেকৈ কৰিছিলে সেইটো ভাবি মই কেতিয়াবা আচৰিত হওঁ কেতিয়াবা আচৰিত হওঁ যেতিয়া দেখো যে সেই সময়তে পজিটিভ আৰু নিগেটিভ ঋণাত্মক আৰু ধনাত্মক শক্তিৰ কথাও ভাবিছিলে আমি এই কথাবোৰৰ মাজেদি দেখো যে ভাৰতবৰ্ষত হয়তো এই সূত্ৰটো বেদান্তৰ যিটো মূল সূত্ৰ সেই সূত্ৰটো বৈজ্ঞানিক মনোভাৱেৰে বিজ্ঞান মনস্কতাৰে অনুসন্ধান কৰি পোৱা এটা সত্য় আজি যিটো পদাৰ্থ বিজ্ঞানে ব্যৱহাৰিকভাৱে কাৰিকৰীভাৱে তাৰ ওচৰত চাপিছে সেইটো সেই সময়ত তেওঁলোকে কেনেকৈ ওচৰ চাপিছিলে তেওঁলোকৰ চিন্তা জগতৰ উৎকৰ্ষ সাধনৰ যোগেদি কৰিছিলে নে অন্য কিবা প্ৰকাৰে তেওঁলোকে সেই সত্যত উপনীত হৈছিলে নাজানো তদুপৰি এই যিটো সত্য এই সত্যটোত ভিত্তি কৰি পেলাই ভাৰতবৰ্ষত সনাতন ধৰ্মৰ সৃষ্টি কৰিছিলে কাৰণ সকলো মানুহৰ কাৰণে এই তত্বটো বুজাটো সম্ভৱ নহয় গতিকে মানুহক সেই সত্য়টোৰ ওচৰলৈ নিবলৈ হলে তেতিয়াহলে মানুহক কিবা এটা বাদ দেখুৱাই দিব লাগিব আৰু আমি যদি অনুভৱ কৰিব পাৰো যে যিটো পৰমাণুতকৈ ক্ষুদ্ৰ যিটো যিটো পৰমাণু এটা অংশ সেই সেই সতো ক্ষুদ্ৰতম বিষয়টোৱেই যদি সকলোৰে মাজত আছে পদাৰ্থ জৰ পদাৰ্থ আৰু জীৱ জীৱ জগত এই জীৱ জগত আৰু জৰ জগত যদি সেই শক্তিটো নহলে নহয় কেতিয়াও সৃষ্টি হব নোৱাৰে তেনেহ'লে সেই শক্তিটো আমাৰ সকলোৰে মাজত আছে আৰু খুব মূল মন কৰিবলগীয়া কথা যে ভাৰতবৰ্ষত সেইকাৰণে সেই শক্তিটোক বিষ্ণু বুলিও কৈছিলে বিষ্ণু মানে হল যি সকলোতে ব্যাপক হৈ থাকে আৰু ঈশ্বৰ বুলি কৈছিলে যি সকলোকে সামৰি থাকে ভগৱান বুলি কৈছিলে এতিয়াও কয় যে ভগৱতুপ যাৰ ঐশ্বৰ্য আছে যাৰ জনন্দ্ৰীয় যাৰ জনম জন্ম দিয়াৰ ক্ষমতা আছে সেয়ে ভগৱান গতিকে এই যে সু সত্যবোৰৰ মাজেদি যিটো তত্ত্বত গৈ উপনীত হৈছিলে সেই উপনীত হোৱা সত্যটো সকলো মানুহকে সাধাৰণ মানুহক বুজাই দিয়া সম্ভৱ নহয় যিসকলে বুজিছিলে তেওঁলোকে তাক তেনে ৰূপত মানুহৰ আগত দাঙি ধৰিবলৈ যত্ন কৰিছিলে আৰু তেতিয়া মানুহে সেই সত্যটোক এটা মানৱীয় তাৰ আকাৰত চিন্তা কৰিবলৈ ভাবিবলৈ এটা সুযোগ উলিয়াই ললে গতিকে যি ঈশ্বৰৰ কথা আমি কওঁ তেওঁ অনাদি অনন্ত অসীম অথচ তেওঁ নিৰাকাৰ পৃথিৱীৰ সকলো ধৰ্মইটো সেই কথাটোহে কয় কিন্তু সেই নিৰাকাৰ ঈশ্বৰৰ যে আমি সৃষ্টি কৰাৰ মূলতো এটা পৰম সত্য এটা আছিল সেই কথাটো আমি বহু সময়ত পাহৰি থাকো এতে সাধাৰণ মানুহক এই বিশ্ব সংসাৰৰ যে সকলোবোৰ একেই আমি সকলো একেটা শক্তিৰে উৎপাদিত আমি ফল একোটা এই সত্যটো বুজাবৰ কাৰণেই এজন একোজন ঈশ্বৰৰ প্ৰয়োজন হল আৰু সেই ঈশ্বৰজন মানুহে পঞ্চ জ্ঞানেন্দ্ৰীয়ৰে ধৰিব পৰা এজন ঈশ্বৰ স্বৰূপে কল্পনা কৰি ললে আমি কৃষ্ণ বুলি কলো কোনোবাই ঈশ্বৰ বুলি কলো কোনোবাই গড বুলি ক'লে কোনোবাই আল্লাহ বুলি ক'লে বেলেগ বেলেগ নামেৰে আমি সেই ঈশ্বৰক কল্পনা কৰি ললো কিন্তু মূল বস্তু হ'ল সেই ঈশ্বৰ হ'লে এটা সত্য য'ৰ পৰাই সকলো বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টি হৈছে কিন্তু আৰু এটা কথা মন মানুহে এতিয়াও কল্পনা কৰিব পৰা নাই আমাৰ সেই সময়ৰ ঋষিসকলেও কল্পনা কৰিছিলে বুলি মই নাভাবোঁ কাৰণ ক'তো তাৰ চিন থৈ যোৱা নাই সেই চিনটো হ'ল যে যিটো তেওঁলোকে যিখন আকাশৰ কথা ভাবে সেই আকাশ আৰু সময় এই দুটাৰ কোনো সীমা নাই এই সীমা নোহোৱা বস্তু কি থাকিব পাৰে সেইটোৱে আমাক বহু সময়ত চিন্তিত কৰি তোলে সিমান নোহোৱা বস্তুটো একো থাকিব নোৱাৰে সকলো বস্তুৱে সকীম গতিকে অনন্ত বুলি কলে আমাৰ কোনো ধাৰণাই আমি কৰিব নোৱাৰো আমি যেতিয়া আকাশৰ কথা ভাবো আকাশখন কি কত কেনেকৈ কত তাৰ আদি কত তাৰ অন্ত আমি একো কব নোৱাৰো তেনেকৈ সময় সময়কো আমি কব নোৱাৰো কিন্তু আমি যেতিয়া এক সত্য় পৰম সত্যৰ আভাস পালো আমি ভাবো যে সেই সত্য় সকলো সৃষ্টি কৰিছে গতিকে এই যে মানুহৰ ওপৰত এটা বিশ্বাস দিয়া হল এই বিশ্বাসটোৰ যিয়েই মানুহে এটা কথা জনা হল যে এই বিশ্ব সংসাৰখন এক শক্তিয়ে সৃষ্টি কৰিছে তেওঁ ঈশ্বৰ আৰু তেওঁৱেই জীৱ জন্তু মানুহ দুনুহ গছ গছনি ঘৰ দুৱাৰ পৰ্বত পাহাৰ নৈ নলাই সকলোবোৰ সৃষ্টি কৰিছে আমি তেওঁলোক সকলো তেওঁৰেই সেই শক্তিৰ সন্তান গতিকে ধৰ্মক যদি আমি ঠিক সেই বিজ্ঞান মনস্কতাৰে যদি চাব পাৰো বিশেষকৈ শিক্ষিত লোকসকলে মই ভাবো যে পৃথিৱীত বোধকৰ ধৰ্মক লৈ কেতিয়াও সংঘাতৰ সৃষ্টি নহলহেতেন কিন্তু বৰ দুৰ্ভাগ্যৰ কথা এইয়ে যে আমি প্ৰত্যেকেই নিজৰ ধৰ্ম আৰু নিজৰ ঈশ্বৰজন বেলেগ বুলি ভাবো আমি নাভাবো যে একেটা শক্তিকে কোনোবাই ঈশ্বৰ বুলিছে কোনোবাই গড বুলিছে কোনোবাই আল্লাহ বুলি কৈছে আমি এই সত্যটো নাভাবো আমি প্ৰত্য়েকৰ ঈশ্বৰজনীয়ে বেলেগ এজন ঈশ্বৰ স্বৰূপে আমি গ্ৰহণ কৰো মই ভাবো যে তাৰ ফলতে ধৰ্মই ধৰ্মই সংঘাত সৃষ্টি হবলৈ সুদ্ধ হৈছে এই ক্ষেত্ৰত শিক্ষিত মানুহসকলৰ আটাইতকৈ দায়িত্ব বেছি সাধাৰণ যিখিনি লোক তেওঁলোকক যদি আখ্যানৰ মাজেদি উপাখ্যানৰ মাজেদি কোনো পঞ্চক জ্ঞানেন্দ্ৰিয়ে ধৰিব পৰা বস্তুৰ আধাৰত যদি সেই শক্তিক বুজোৱা নাযায় তেওঁলোকে বুজিব নোৱাৰিব গতিকে তেওঁলোকৰ কাৰণে ঈশ্বৰক প্ৰাৰ্থনা কৰাৰ পৰা আৰম্ভ কৰি ঈশ্বৰৰ ৰূপ কল্পনা কৰালৈকে এইখিনিৰ হয়তো এটা প্ৰয়োজন থাকি যাব কিন্তু যিখিনি শিক্ষিত মানুহ যিখিনি বিজ্ঞান মনস্কতা আছে বুলি পেলাই যি কলে দাবী কৰে তেওঁলোকে মই ভাবো যে সেই পৰম সত্যটোৰ ওচৰলৈ যাব নোৱাৰালৈকে পৃথিৱীত যুদ্ধৰ বিভিক্ঞা কেতিয়াও নকমিব